আজিৰে পৰা বঙাইগাঁও হঠানগৰ যি টাউনশ্বিপ আছে তাত ফ্লাৱাৰ শ্ব আৰম্ভ হৈছে আৰু তিনিদিনীয়া কাৰ্যসূচী লৈ পেলাই ফ্লাৱাৰ শ্ব ইতিমধ্যে আয়োজন কৰা হৈছে আৰু আমি দেখিছোঁ যে বিভিন্ন ধৰণৰ ইয়াতে ফুল ৰোপণ কৰা হৈছে তাৰ সমান্তৰালকৈ আমি দেখিছোঁ যে ইয়াত কম্পিটিশ্যন কৰা হৈছে আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ ND24ৰ দৰ্শকসকলক পৰিৱেশ দেখুৱাইছোঁ আৰু বঙাইগাঁও হঠানগৰৰ ইডি আমাৰ সৈতে আছে সিদ্ধাৰ্থ প্ৰতিম বৰুৱা তেখেত বৰ্তমান এই যি সৌন্দৰ্য আছে সৌন্দৰ্য উপভোগ কৰিছে আমি ছাৰৰ চলাইছোঁ আপোনাক স্বাগতম জনাইছোঁ আৰু আমি দেখিছোঁ যে বিভিন্ন ধৰণৰ ফুলৰ ৰঙেৰে বৰ্তমান ৰঙীন হৈ পৰিছে বিজিয়াৰ টাউনশ্বিপৰ এই গাৰ্ডেন আৰু সততে কোৱা যায় যে ফুল দেখিলে মানুহৰ ভাল লাগে মন পবিত্ৰ হয় আৰু আজিৰ দিনটোতো আমি দেখিছোঁ যে প্ৰতিগৰাকী লোক ইয়াত আহিছে আৰু সকলোৱে একত্ৰিত হৈছে আৰু এক প্ৰকাৰ ক'ব পৰা যায় যি ধৰণৰ আচলতে ষ্ট্ৰেছ আছে ক'ভিড-19ৰ ফলতে হওক বা এই ধৰণৰ ষ্ট্ৰেছবিলাক বৰ্তমান নাইকিয়া হ'বলৈ ধৰিছে তো তেনে ক্ষেত্ৰত আজিৰ দিনটোত কি ক'ব অসমৰ ৰাইজক চাওক আমি এতিয়া যে আপুনি ক'লে ফুল পবিত্ৰতা সৌন্দৰ্য আমি আমাৰ আজিকালি আমি যিটো আমি নগৰ চহৰত থকা হৈছোঁ এই যে প্ৰাকৃতিক সৌন্দৰ্য যে ফুল বুলি কওঁ সেইবোৰ চাব ফুল বা বাকী চিনেৰী চাবৰ কাৰণে বহুত দূৰ যাবলগীয়া হয় মই ভাবোঁ যদি আপোনাৰ নিজৰ ঘৰৰ চহৰত যদি এনেকৈ ধুনীয়া যদি ফুল হয় ৰাতিপুৱাই শুই উঠি ৰাতিপুৱা যদি তাতে আপুনি 2-5 মিনিট 10 মিনিট যদি খোজকাঢ়ি নহয় আপোনাৰ যিটো ষ্ট্ৰেছ ৰিলিভিং যেনেকুৱা দিনটোৰ কাৰণে মনটো ভাল উঠি আহে সেইটো এতিয়া ধৰক এতিয়া আজিকালি ল'ৰা ছোৱালীয়ে এই যে এনেকৈ আগৰ দিনত ধৰক এতিয়া যেতিয়া মানুহৰ নিজৰ ঘৰৰ পদূলি চোতাল আছিলে কৰিছিলে সেইটো একেবাৰে পাহৰিয়ে গৈছে তো এতিয়া এইটো এটা মটিভেশ্যন হয় এটা হবি মই ভাবোঁ এই যে আপোনাৰ ফুল ৰোৱা হৰ্টিকালচাৰ যিটো কয় নহয় এই খুব ভাল হবি হয় আৰু আমাৰ নেক্সট জেনেৰেশ্যনৰ কাৰণে ল'ৰা ছোৱালীৰ কাৰণে যদি আমি এটা ভাবোঁ তেওঁলোকে আমি যদি দেখি পেলাই তেওঁলোকে যদি হবি এটা কৰে নহয় এইটো খুব ভালৰ কাৰণে হয় কাৰণ এটা আপোনাৰ ৱৰ্ল্ডত এটা ব্লু জ'ন বুলি আছে জাপানত য'ত মানুহবিলাকে মানে সেই জেগাৰ মানুহবিলাকে খুব মানে আপোনাৰ ফুল ৰোৱা মেলা হবি আছে কৰে আৰু তেওঁলোকৰ মানে লাইফ স্পেনটো মোৰ দেন 100 ইয়াৰ্চ কাৰণ এই ফুল ৰোৱাটো ইমান সহজ নহয় আপোনাৰ এটা হ'ল আপোনাৰ বহুত কষ্ট কৰিব লাগিব আপোনাৰ ফিজিকেলৰ হেৰি আছে আপুনি কষ্ট কৰিব লাগিব আৰু মানে কি আপোনাৰ মানে যথেষ্ট কাম কৰিব লাগিব সেই আৰু যিটো মনৰ ফূৰ্তি যিটো হয় আপোনাৰ যে এজন মানুহ ৰিটায়াৰ যদি হোৱা যোৱাৰ পাছত তেওঁলোকৰ কাৰণে এটা খুব ভাল হবি হয় আৰু এইটো নহয় কি মই ভাবোঁ যে ৰাতিপুৱাই ঘৰত শুই উঠি পেলাই যদি ফুল দেখা পায় তাতোকৈ মানে ভাল একো পৃথিৱীত হ'ব নোৱাৰে আৰু মই ভাবোঁ যে এইটো আমি যে ফুল এইটো কৰিছোঁ আমাৰ এতিয়া বঙাইগাঁও ৰিফাইন কৰিছোঁ এইটো অকল বঙাইগাঁও ৰিফাইন নহয় যিমান ইণ্ডিয়ানৰ যিমান ৰিফাইনেৰী আছে গোটেইবোৰ টাউনশ্বিপত এইটো কৰা হয় আৰু এইটোৱে আশা থাকে এই ফুলত যে মানুহে মটিভেট হয় আৰু কৰি পেলাই আমি এই ফুলৰ যিটো আমাৰ নেচাৰেল হেৰিখন আগবাঢ়ি যাব আৰু বহু লোকৰ সমাগম হয় ছাৰ আমি দেখিছোঁ যে এতিয়া ধুনীয়া এটা পৰিৱেশ আছে আৰু মানুহ আহিছে বাহিৰৰ পৰা মানুহ আহিছে টাউনশ্বিপৰ ভিতৰত প্ৰৱেশ কৰিছে তো তেনে ক্ষেত্ৰত বাহিৰত কিবা এনেকুৱা ধৰণৰ পৰিকল্পনা অনাগত দিনত এনেকুৱা পৰিকল্পনা কৰিব পৰা যায় বাহিৰৰ কথা এনেকৈ ভবা নাই কাৰণ আমাৰ এতিয়া বাহিৰত আমাৰ বস্তু আমাৰ কণ্ট্ৰল নাথাকে এতিয়া আমি এইখন খুলি দিয়া হয় সেইকাৰণে বাহিৰে মানুহখিনি আহি পেলাই টাউনশ্বিপত মানুহৰ কৰিলেও সুবিধা আছে এতিয়া ইয়াত আহি পেলাই যদি দেখা পায় মনটো যদি ভাল লাগে আশা কৰোঁ এটা অনুপ্ৰেৰণা পায় যেন তেওঁলোকে গৈ পেলাই নিজৰ ঘৰটো যেন কৰে সেইকাৰণে খুলি দিয়া হৈছে আমি দেখুৱাইছোঁ দৃশ্য অকণমান দেখুৱাই ল'ব বিচাৰিছোঁ তাপস সৰকাৰ আছে ভিডিঅ' জাৰ্ণেলিষ্ট আৰু আমি এই মুহূৰ্তৰ পৰিৱেশ দেখুৱাইছোঁ ইডি তেখেত নিজে আহি পেলাই এইসমূহ দৃশ্য উপভোগ কৰিছে আৰু তেওঁৰ সমান্তৰালকৈ প্ৰতিগৰাকী লোক বৰ্তমান ইয়াত প্ৰৱেশ কৰিছে আমি যি নানা ৰঙী ফুল আছে এই যি গাৰ্ডেনৰ ফুল আছে আমি সেই ফুলৰ দৃশ্য দেখুৱাইছোঁ আৰু এগৰাকী মহিলা আছে এই যি গাৰ্ডেন আছে গাৰ্ডেনসমূহৰ প্ৰতিযোগিতাসমূহৰ আঁৰত এগৰাকী মহিলা আছে তেখেতৰ সৈতে অকণমান কথা পাতিব বিচাৰিছোঁ বাইদেউ আপুনি যথেষ্ট ইয়াতে কষ্ট কৰিছে আৰু আমি দেখিছোঁ যে আপোনাৰ যথেষ্ট ইয়াত অৰিহণা আছে এই গাৰ্ডেনিঙত বা আপোনাৰ কম্পিটিশ্যন যে চলি আছে তো তেনে ক্ষেত্ৰত কি ক'ব অসমৰ ৰাইজক আজিৰ দিনটো মই ইংলিছতে কওঁ মানে হোৱাট আই ফিল ডেট এভৰিবডি শ্বুড বি এবল টু নাৰ্চাৰ দ্য কালচাৰ অফ ডেভেলপিং ফ্লাৱাৰ্ছ কিচেন গাৰ্ডেনছ ইউ ন' মানে কি ফুল থাকিলে এনেও ফুল it's a soul you know it gives it rejuvenates your senses he karane koba bisaru je everyone should take up this as a hobby aru so that hiote their life will be more enjoying and refreshing আমি দেখুৱাইছো আৰু ফুলৰ সমান্তৰালকৈ বৈদ্যুতিক আলোকসজ্জাৰ যদি আমি দৃশ্য দেখুৱাও আমি
তাপস সরকার আছে মোর হইতে মোর ভিডিও জার্নালিস্ট আর তাপস সরকারে এই দৃশ্যসমূহ দেখাই গৈ আছে আর আমি ND24র দর্শকলক বর্তমান ইয়ারে সামগ্রিক পরিবেশটো দেখাব বিচারিছো আর এক প্রকার কব পড়া যায় জাক জমকতিয়া জাক জমকরে ভরি পড়িছে বঙ্গাইগাঁও সোধানগরের যে টাউনশিপ আছে টাউনশিপর ভিতর বর্তমান এই ধরনের পরিবেশ দেখবলে পাওয়া গেছে আর মই উল্লেখ করব বিচারিছো ফুলক লৈ পেলাই যে সোধানগর বাকি আছে তেখেতসকলের মাজত বিভিন্ন ধরনের প্রতিযোগিতাও ইয়াত করা হয়েছে আর সকলে যাতে মই অকনমান যদি ইয়ারে ফুলসমূহ দেখাও ইয়াত দেখিছে বর্তমান দৃশ্য আমি দেখাব বিচারিছো আর এই দৃশ্য আসলে মহাশূন্যময় পরিবেশের একটা সৃষ্টি হয়েছে আর এই ধরনের পরিবেশ বর্তমান দেখবলে পাওয়া গেছে আর মই উল্লেখ করব বিচারিছো যে বিভিন্ন স্থানেরপরা এই ফ্লাওয়ার শো সাবর বাবে লোকর সমাগম ঘটিছে আর আজিরেপরা যেহেতু অনুষ্ঠিত হয়েছে তিনদিন ইয়াত এই যে ফ্লাওয়ার শো আছে ফ্লাওয়ার শো চলিব আর তার পরবর্তী সময়সাত এই তিনদিন যথেষ্ট সংখ্যক লোকর ইয়াত সমাগম ঘটা দেখবলে পাওয়া যায় প্রতি বছর দরে এইবারও যে ধরনের ফ্লাওয়ার শো সাবর বাবে মানুষের কিন্তু ইয়াত ভিড় দেখবলে পাওয়া গেছে। আপনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।